জোনালী নাথৰ স্বামীৰ প্ৰশ্ন। ইমান সোনকালে জোনালীৰ ইনভেষ্টিগেশ্যন কৰি প্ৰেছ মিট দিয়াৰ কাৰণ কি? ইমান সোনকালে ইনভেষ্টিগেশ্যন কৰি এনা প্ৰেছ মিট দিয়াৰ কাৰণ কি? মোক এইটো লাগে। তেতিয়ালৈকে জোনালীৰ মোবাইলটোৱে উদ্ধাৰ হোৱা নাছিল। মোবাইলটো উদ্ধাৰ হোৱা হোৱা নাছিল তেতিয়া। ইমান তথ্য ক'ৰ পৰা পালে? ইফালে ঘৰখন শোকত ভাগি পৰিছে, আনফালে প্ৰেমজনিত কাৰণত জোনালীৰ মৃত্যু হোৱা বুলি যি কথা ওলাইছে, সেইবোৰ কথাই পৰিয়ালটোৰ মনত আঘাত হানিছে। একেবাৰে মিছা কথা, একেবাৰে মিছা কথা। ইমান সোনকালে ইনভেষ্টিগেশ্যন কৰি এনে প্ৰেছ মিট দিয়াৰ কাৰণ কি? মোক এইটো লাগে। মোবাইলটো উদ্ধাৰ কৰা হোৱা নাছিল তেতিয়া। যখন মোবাইল উদ্ধাৰ হৈছে যোৱাকালি ৰাতি, আগতে কেনেকৈ প্ৰেছ মিট দিয়ে? বস্তু বাহিনী উদ্ধাৰেই হোৱা নাই, তদন্ত প্ৰক্ৰিয়া কেনেকৈ সমাপ্ত হয়? আপোনাৰ পত্নীৰ পৰা কিবা পইচা ধাৰে লৈছিল নেকি? মোৰ পত্নীৰ পৰা লেনদেন কৰে আগতো কৰিছিল, আৰু এই কেইদিনমান আগত মোক কৈছে আহি যে ঈদত অহা, ঈদ আহি আছে, তাহাৰ এই ঈদত মাল আনবাৰ কাৰণে 2,50,000 টকা ছ'চাইটিৰ পৰা জোনালীৰ হেৰিত জামিনত দিছে। আই জি পি উপাধ্যায় যিখন কথা ক'লে প্ৰেমৰ সম্পৰ্কে, সেইখিনি আপুনি কি এইটোতো মেটাৰ কৰি থৈ গ'ল আৰু। উপাধ্যায় একজন ডাঙৰ শিক্ষিত মানুহ, মাথাতে মাথাত কিবা আছে না নাই? কমচে কম দ্বিতীয়বাৰ মানে কি, একেবাৰে বংশটাকে শেষ কৰি দিল, হিন্দু জাতিটাক শেষ কৰি দিল, বিজেপি পাৰ্টিটাকে শেষ কৰি দিল উপাধ্যায় ছাৰে। উপাধ্যায় ছাৰে বিজেপি পাৰ্টিটাকে পাৰি কি, বিজেপি নেত্ৰী, বিজেপিৰ নেত্ৰী মানে কি? জোনালী বেয়া, জোনালী গোটেই মানুহগিলাৰ লগত ঘূৰি ফুৰে, সেইটাহে কৰিল। আই জি পিৰ তদন্তত অসন্তুষ্ট পৰিয়ালবৰ্গ, কোনো প্ৰমাণ নোহোৱাকৈ কেৱল এজন অভিযুক্ত অপৰাধীৰ স্বীকাৰোক্তিৰ ভিত্তিত জোনালীৰ মৃত্যুৰ কাৰণ বিচাৰি ওলোৱা ঘটনাত দুৰ্ভাগ্যজনক আখ্যা স্থানীয় ৰাইজৰ। চুৰিত মানে ভাবিছোঁ, কাৰণ এই ডকুমেণ্টছখিনি বা এই মোবাইল, তাৰ বেগ, তাৰ সোণা গহনা এইবিলাক ইত্যাদি মানে উদ্ধাৰ নোহোৱাতে যিটো আমাৰ প্ৰেছ মিট দিলে, সেইটো এটা দুৰ্ভাগ্যজনক। কাৰণ কোনো প্ৰুফ নোহোৱা কৰি এজন ক্ৰিমিনেলৰ কথাত প্ৰেছ মিট দিল, দিয়াৰ পিছত কি হ'ল, জোনালীটোক মাৰ্ডাৰ কৰিল, লগতে পৰিয়াল এটা বংশ পৰিয়ালক মাৰ্ডাৰ কৰিলে, এক নম্বৰ। লগতে কথা হ'ল কি, যিহেতু জোনালী নাথৰ এখন ছ'চাইটি আছিল, তেওঁ কেইজনমান মিলি সেই ছ'চাইটিৰ পইচাখিনি লগায়, সেই পইচাখিনি ডকুমেণ্টছখিনি সেই বেগখন আছে, বেগখন কিন্তু এতিয়ালৈকে উদ্ধাৰ হোৱা নাই। আৰু এতিয়ালৈকে কোনো উল্লেখ নাই যে 2,50,000 টকা লৈছে, আৰু টকাৰ কাৰণে যে হত্যা কৰিছে এই কথাটো কিন্তু এতিয়ালৈকে উল্লেখ হোৱা নাই। আৰু প্ৰেমজনিত কাৰণত কৈছে, এইটো কথা আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। কাৰণ এটা ঘটনা কৰাৰ আগতে বা তাই সেনেকুৱা হোৱাৰ আগতে যদি 2 বছৰে কৰিছিল, আজি দোকান ওচৰ চুবুৰীয়া জাত বংশসকলৰ ভাষ্য ল'ব লাগিছিল, তেতিয়া আমিও ক'লোঁ হয় তাই বেয়া ছোৱালী মৰি গৈছে, আমি ভাল পাইছোঁ। কিন্তু আজি যদি তাই বেয়া হ'লাক হয়, তাইক ইমান দল সংগঠন আদি কৰি তাইক ইমান মৰ্যাদা দিল, দিয়াৰ পিছত 24 ঘণ্টা নহওঁতে কেনেকৈ ৰিজাল্ট দিব পাৰিল আই জি পি চাহিয়াৰ ছাৰে, সেই এটা ৰহস্যজনক। লগতে পইচাৰ কাৰণে হত্যা কৰিছে নে তাই প্ৰেমজনিত কাৰণত হত্যাচাৰ কৰিছে, এইবিলাক সকলো মানে ওলাব লাগিছিল। নোলোৱা কৰি তৎক্ষণাত এটা বদনাম দিল, দিয়াৰ লগে লগে পৰি এটাক মাৰ্ডাৰ কৰিল। আৰু লগতে মই এইটো কথাও ক'ব খোজোঁ যে পইচাটোকে উল্লেখ নাই, আৰু আজি চব বস্তু উদ্ধাৰ কৰা বুলি মই শুনাহে পাইছোঁ, বেগখন ক'ত গ'ল? বেগখনত কিন্তু গোটেই কাগজ পত্ৰখিনি আছে, কাৰণ সেই পইচা পাতিখিনি লোৱাৰ কাৰণে সিহঁতে কিছুমান সৰু সৰু ডায়েৰী আছে, সেই ডায়েৰীবিলাক লৈ যায়, কাক কিমান টকা দিছে সেইখিনি কিন্তু আজিলৈকে উদ্ধাৰ কৰিব পৰা নাই। গতিকে মই ইয়াতে CBI তদন্ত বিচাৰিম, লগতে মাননীয় মুখ্যমন্ত্ৰীৰ মই হস্তক্ষেপ বিচাৰিম, পৰিয়ালটোৰ মুখলৈ চাই, ছোৱালী দুজনীৰ পঢ়া শুনাত চাই, ইহঁতক এটা সুৰক্ষিত ক'ব লাগে, নিৰাপত্তা নোহোৱা হৈছে, সিহঁতে ৰাতি হ'লে ভয় কৰে, আমাকো মাৰি পেলাব। গোৱালপাৰাৰ BJP সম্পাদিকা জোনালী নাথৰ স্বামী ক্ষোভ প্ৰকাশ কৰি কয়, ইনভেষ্টিগেশ্যনৰ পিছত যি কথা ওলাইছে সেইবোৰে জোনালী নাথৰ বংশটোকে শেষ কৰি দিলে। পৰিয়ালটোৱে এতিয়া CBIৰ তদন্তৰ বাবে মুখ্যমন্ত্ৰী ডাঙৰীয়াক কাতৰ অনুৰোধ কৰে। মই এখন মুখ্যমন্ত্ৰী যাৰা, মোৰ উপায় নাই, মোৰ মুখ্যমন্ত্ৰী মই মোক দেখা কৰক, নাইবা মোক যাবা ক'লে মই যাম। ছাৰত যদি সময় নাই, মই যাব লগত যাবৰ কাৰণেও প্ৰস্তুত। মই চলি দুইটাক মুখ্যমন্ত্ৰীৰ হাতত তুলি দিম, মই চলি কাই চাব, সেয়েহে আৰু মোৰ ক'ব লাগে, আৰু CBI তদন্ত ছাৰক দিব লাগে। গোৱালপাৰাৰ পৰা মঞ্জুৰ ভূঞাৰ ৰিপৰ্ট, টাইম 8।